দিয়া হৈছে sound okay chalo so yeah hello everyone good evening কি খবৰ আপোনালোকৰ ভালনে আৰু মোৰ খবৰ ভাল বাৰু কিন্তু যেহেতু বতৰটো ঠাণ্ডা আহি আছে হয় ঠাণ্ডাৰ বতৰ আহি আছে কিন্তু এক্সামৰ বতৰ গৰম দেই কাৰণ অলৰেডি এতিয়া জুন মানে এক্সপেৰিয়েন্স হয় তেওঁলোকে অলৰেডি বহুত বেছি প্ৰিপাৰেচন ষ্টাৰ্ট কৰি দিছে সো আমিও পিছ পৰি নাথাকো হয় মই সেই কাৰণে কনসেপ্ট ভিডিওস এটা কিবা কনসেপ্ট পাৰ্টিকুলাৰ টপিক লৈ পিনে আহা নাই ইয়াতে মই ইম্পৰ্টেন্ট কোৱেশ্চনস মই অলৰেডি বহুত গিটা সিৰিজ কৰিলো অলৰেডি বহুত গিটা পাৰ্ট কৰিলো আজি হল পাৰ্ট 5 আই গেস ৰাইট হয়নে তো পাৰ্ট 5 যদি আপোনালোকে আগৰ ভিডিও গিটা চোৱা নাই তেন্তে চাব এবাৰ আৰু আজি যেটো সেম সিৰিজৰে মই কন্টিনিউ কৰি আছো কাৰণ মই ভাবো যে এটা কোৱেশ্চন আমি কৰিলে এনেকুৱা হয় যে এটা কোৱেশ্চনতে বহুতবোৰ কনসেপ্ট বা বহুতবোৰ কিৱৰ্ডছ বহুতবোৰ এনেকুৱা টপিকস কভার আপ কৰি থাকে রাইট সো আমি হিখিনিতে ক্লিয়ার হৈ যায় সো যদি আমি পাঁচটা কোৱেশ্চন কৰাৰ লগে লগে এটা কনসেপ্ট আমাৰ অকমান হলো আইডিয়া ক্লিয়ার হৈ যায় তেন্তে আমি কিয় নকৰো বাৰু হয় সো সেই কাৰণে মই ভাবিছো যে আমি কি কৰিম ইম্পৰ্টেন্ট কোৱেশ্চনস বোৰ এটা ডিসকাশন সেশন ওকে এটো এনেকুৱা নহয় মই আগতে কৈ দিছো আপোনালোকক এনেকুৱা নহয় যে মই কোৱেশ্চনটো পঢ়ি যাম মই আনসাৰ কম হেনুকুৱা নহয় আৰু যেটো টপিক থাকিব হেটো টপিকত আপোনালোকে যি জানে সেই টপিক ৰিলেটেড আপোনালোকে হিটো কব হয় আৰু লগতে মই যিখিনি জানো মই আপোনালোকক কম সো টিচিং এণ্ড লাৰ্নিং এজ এ প্ৰসেস ইজ এন প্ৰসেস where we exchange ideas okay it's a two way process okay এনেকুৱা নহয় যে অকল এটা ওয়ে ওয়ান ওয়ে নহয় এটো টু ওয়ে হয় আমি অলৰেডি পেডাগজিৰ যেটো চ্যাপ্টাৰস থাকে তাতেও পঢ়িছো টিচিং লাৰ্নিং অন হয় সো সেই কাৰণে মই ভাবিছো যে আজি যেটো ডিসকাশন সেশন হ'ব এটো আমাৰ কোৱেশ্চনছৰ লগত আমি বিভিন্ন টপিকস ডিসকাস কৰিম আনসাৰস ডিসকাস কৰিম আৰু আপোনালোকেও সেই টপিকটো যেটো কোৱেশ্চন থাকে সেই টপিকটোৰ ওপৰত যি জানে মোক হিখিনি কমেন্টত জনাব okay so let's start then ঠিক আছে start দিও আমি okay good evening everyone good evening okay first question to us is Jito the theory similar to Maslow's theory of motivation is Maslow's যেটো theory আছিল সেই theory to এটো বহুত ইজি কোৱেশ্চন দেই Maslow's যেটো theory আছিল সেই theory to কি হয় কিহৰ ওপৰত ভিত্তি আছিল কিহৰ ওপৰত বেছি ভাগ ডিপেন্ডেন্ট আছিল বা হেতৰ আন এটা নাম কি হয় হেতু কোৱেশ্চনটো খুদিছে আমি অলৰেডি জানো যে Maslow's যেটো theory আছিল হেতু বেসিক্যালি আছিল needs এইটস যেন পাই ন নিডছৰ ওপৰত হাৰে ওকে বেছি আছিল নিডছৰ ওপৰত ৰাইট সো আমাৰ যেনেকুৱা ধৰণৰ নিড হ'ব তাৰ পিছতহে গৈ আমি হেতু ফুলফিল কৰি পিনে আমি সেকেন্ড স্টেজ টু যাব পাৰিম সো অলৰেডি মই আগটো ক্লাছটো বুজাইছো Maslow'ৰ যেটো থিওৰি হয় এটো বহুত ইম্পৰ্টেন্ট হয় এক্সাম পার্সপেক্টিভৰ পৰা সো যেটো এনেকুৱা ট্ৰায়াঙ্গল হায়াৰাৰ্কি বুলি কওঁ আমি ট্ৰায়াঙ্গল শেপত একাৰণে আছিল কাৰণ এটো এটা লেভেল টাইপত ফলো কৰা গৈছিল ওকে যেটো বেস লেভেল হয় হেতু যেটা ফুলফিল হ'ব হে নিড টু তিতেহে আমি সেকেন্ড লেভেলৰ নিড টু যাম তাৰ পিছত থাৰ্ড লেভেল তাৰ পিছত ফোৰ্থ লেভেল এনেকে আমি ওপৰলৈ গৈ থাকিম সো যেটো ফাৰ্স্ট লেভেল আছিল হেতু আছিল আমাৰ ফিজিওলজিক্যাল নিডস মানে হল যে আমাৰ যেটো আমাৰ বায়োলজিক্যাল নিডস বা বডিক যেটো ৰিকোয়াৰমেন্ট যেনেকে আমাৰ খানাটো ফুড এটা ইম্পৰ্টেন্ট হয় আমাৰ সাৰ্ভাইভেলৰ কাৰণে জিয়াই থাকিবৰ বাবে আমাক খাদ্যৰ প্ৰয়োজন আছে হয় তো সেই বস্তুটো হলে এতিয়া যদি আমাৰ খাদ্যই নেপাম ভুকত থাকো তেতিয়া হলে আমি জানো যেটো সেকেন্ড আমাৰ প্ৰায়োৰিটি সেকেন্ড ইম্পৰ্টেন্ট যেটো হল আপোনাৰ এডুকেশনত যাম নেকি স্কুললৈ যাম নেকি আমি খাবই নেপাও যদি এই হাংগাৰৰ কাৰণে তো কি হৈছিল আমাৰ হাংগাৰৰ কাৰণে আৰু নিউট্ৰিশন নাপায় কাৰণে গভৰ্নমেন্টে ইভেন মিড ডে মিল স্কিম টু ওকে হাংগাৰৰ কাৰণেও কি হৈছিল হেতু মিড ডে মিল স্কিম টু লঞ্চ কৰিছিল হয় এতিয়াও চলি আছে আমাৰ যেটোৰ কাৰণে পভাৰ্টিৰ হক বা নিউট্ৰিশন সেক্টৰতে হক আমি চাব গলে মিড ডে মিল টু স্কিম টু হে কাৰণে লঞ্চ কৰিছিল গভৰ্নমেন্টে ঠিক আছে সো এতিয়া চাক আমি এটা কোৱেশ্চনৰ পৰাই আমি এটা থিওৰি শিকিলো এটা আমি স্কিমৰ কথা শিকিলো আৰু আমি এনেকে বহুতো কিছুমান টাৰ্মস শিকিলো হয় সো সেই কাৰণে মই ভাবো যে কোৱেশ্চনছৰ লগত এতিয়া যেটা আমাৰ হাতত হিমান সময় নাই ওয়েস্ট কৰিবৰ কাৰণে কিন্তু প্ৰিপাৰেচন কৰিবৰ কাৰণে বহুতখিনি সময় আছে বুলি ভাবো মই হয় তো সেই কাৰণে আমি এতিয়া
এনেদৰে পঢ়ি যাব লাগে বুলি মই ভাবো যে এনেকে পঢ়িলে বেছি বেটাৰ হয় ওকে সো এইটো কি হ'ব ইয়াতে আনসাৰ কৈছে নেকি অকমান মই চাও বাৰু ওকে সো আনসাৰ দিয়কচোন আপোনালোকে আৰু মই কৈছো যেহেতু আপোনালোকে ইটো টপিকৰ ওপৰত যি জানে যেনেকুৱা কোৱেশ্চনছ আপোনালোকৰ যি অপিনিয়নছ আছে আপোনালোকে জনাই থাকিব কমেন্ট সেকশনত ঠিক আছে সো এইটো আছে সো এইটো কি বুলি কয় দ্য থিওৰি সিমিলাৰ টু ম্যাসলো's থিওৰিটো কি হ'ব ড্ৰাইভ থিওৰি option A is the correct option drive theory কিয় কাৰণ যেটো বস্তু আমাৰ ড্ৰাইভ আমাৰ নিডছৰ লগত আমাৰ ড্ৰাইভ আমাৰ ইচ্ছা ওকে আমাক দৰকাৰ হিটো মোটিভস ওকে হেনেকে ড্ৰাইভ যে থাকে সো হেকাৰণে হিটো কি বুলি কয় ড্ৰাইভ থিওৰি ঠিক আছে ওকে নেক্সট যাও আমি which point is taken into account by the teacher while selecting a particular technique of motivation মানে কি আছিল আমি কৰিছো অলৰেডি motivation মানে হল যে এটা মোটিভ থাকে আমাৰ ইন্টারনাল কলৰ ইন্টারনাল এটা এফেকশন নত ওকে এটা মোটিভ আছে সো যেটোৰ পৰা কি হয় আমাৰ যে যেনেকে মই এটা উদাহৰণ স্বৰূপে যদি বুজাও আপোনাৰ লগত যে আমাৰ যেনেকে ভোক লাগিল সো আমি ভোক লাগিলে আমি বিছনাত বাগৰি থাকিলে খাদ্যটো আহিব নেকি নাহে আমি তেতিয়া কি কৰিব লাগিব আমি উঠি গৈ পাকঘৰত গৈ খাদ্য বনাব লাগিব তাৰ পিছতহে আমি খাবলৈ পাম তো সেই বস্তুটো আমাৰ যে ভোক লাগিছে ভোক লাগা কাৰণে আমাক সেই বস্তুটো বাধ্য কৰি দিছে যে আমি বিছনাৰ পৰা উঠি গৈ আমি খানাটো বনাই পিনে খাও সেই ভোক লাগাটো কি হৈ যায় হাংগাৰ তো হাংগাৰ এটা কি হয় সেইটো হাংগাৰ এটা মোটিভ হয় যে হেতুৰ কাৰণে আমাক কি কৰিলে আমাক সেই কামটো কৰিব কাৰণে বাধ্য কৰিলে নে নাই সো আমাক এটা মানে নিবিচাৰিলে আমি উঠি গৈ খানাটো খাবই লাগিব বনাই পিনে খাব লাগিব সো এটা কাইন্ড অফ মোটিভেশন ৰাইট সো হেতু হল তো হেনুৱা টেকনিক এটা যদি আমি ইউজ কৰিব লাগে মোটিভেশনৰ টেকনিক যদি আমি ক্লাছৰুম এটাত টিচাৰে obviously ক্লাছৰুমত ইউজ কৰিব তেতিয়া হলে কোনটো মেথড বাৰু ইউজ কৰিব কোনটো অপচন কাৰেক্ট হ'ব কোকচোন yes good very good এনেকে আনসার আপোনালোকে দি থাকিব ওকে চলো very good ঠিক আছে yes so the correct option for 2 is option C so motivation কাৰণে কি হয় আমাৰ লাৰ্নিং অবজেক্টিভস আৰু তাৰ লেভেলসও আমি ইনক্লুড কৰো লগতে আমি লাৰ্নিং স্ট্ৰাকচাৰটো আমি কি হয় মোটিভেশনৰ যেটা আমি মোটিভেশন ক্লাছৰুমত দিও আমি লাৰ্নিং স্ট্ৰাকচাৰ চাও সো আনসাৰ ইজ option C good very good ঠিক আছে এতে ফোনৰ কন্ট্ৰাস্ট এনেকুৱা আছে নে সবৰে ফোনতে এনেকুৱা দেখি আছে লাইটিংটো চাবাচোন অকমান বেছি ডাৰ্ক হোৱা যেন লাগিছে ওকে সো দেন আমি চাও নেক্সট কোৱেশ্চন টু যাও ওকে নেক্সট কোৱেশ্চন টু যাও ওকে motivation technique can work only up to the motivational যেটো টেকনিক থাকে হেতু আমি কি অকল কগনিটিভ অবজেক্টিভসতে ইউজ কৰো নেকি কগনিটিভ মানে অকল মাইন্ড ৰিলেটেড কিছুমান যদি এক্টিভিটি আমি কৰো তাতে ইউজ কৰো নেকি বা কম্প্ৰিহেনশন লেভেল অফ অবজেক্টিভস কম্প্ৰিহেনশন মানে যত গুটেখিনি ইনক্লুড থাকে সো হেই গুটেখিনি ইনক্লুড থাকা কামটো কৰিব কাৰণেও কি হয় আমাক মোটিভেশন লাগে নেকি তাৰ পিছত আছে হাইয়েস্ট লেভেল অফ কগনিটিভ ডোমেইন অকল হাইয়েস্ট লেভেল অফ কগনিটিভ ডোমেইন যেটো থাকে হেতু ইউজ কৰাৰ টাইমতে আমাক মানে মোটিভেশন লাগে নেকি নে এটাতো মোটিভেশন না লাগে আমাৰ কোনটো অপচন হ'ব ওকে ওকে চলো yes আৰু মই এটা কথা আজিও বাৰে বাৰে মই ৰিপিট কৰো মানে মই প্ৰাইমাৰী ক্লাছত যেতিয়া মই এনেকে কোৱেশ্চন সিৰিজ আনো তেতিয়া মই ৰিপিট কৰো এটো কথা যে আপোনালোকে এটো নাভাবিও যে আনসাৰটো ভুল দিলু বেলেগেওটো দেখা পাব আনসাৰটো লাজ দিব নেকি একেবাৰে নহয় আপুনি যে কমেন্টটো দি পিনে যে আপুনি যে এটেম্প কৰি আছে কোৱেশ্চনটো হেতু ডাঙৰ কথা টিচিং লাৰ্নিং যেতিয়া আমি পঢ়ি আছো আমি CDP মানে কি Child Development Pedagogy, right? Jitot amar already teaching learning eta porha ja. Ami teacher candidate hoy, ami teacher home, future teacher home. Iteo sage ami teacher ho, right? Kunuba enukwa thakibo pare apunalogor bhitor. So itu bostu apnalage enukon hoy je
লাষ্ট পাম নেকি নহয় টিচিং লাৰ্ণিঙত এটা আছে মই বাৰে বাৰে ৰিপিট কৰোঁ মোৰ এভৰি ক্লাছত যে আমি টিচিং লাৰ্ণিঙত বা লাৰ্ণিঙৰ যিটো জাৰ্ণি আমি তাতে সদায় ইয়াতো আমাৰ সেইটো উইন হয় ছাকচেছ হয় অৰ ইদাৰ উই লাৰ্ণ এ লেচন আমি এটা লেচন শিকিলোঁ যদি ভুল এটা আনচাৰ দিলে এতিয়া যেনে কোনোবাই ভুল আনচাৰ দিছে তো তেতিয়া কি হ'ল সেইটো আনচাৰ কিয় নহয় সেইটোতো গম পালে ন কিন্তু আপুনি যদি ফোনটোৰ পিছত বহি এনেই ৰখি পিনে চাই থাকে ভিডিঅ'টো তেতিয়া আপুনি কেতিয়াও ইনভলভ হ'ব নোৱাৰে অ'কে আৰু ইনভলভ নহ'লে কেতিয়াও লাৰ্ণিংটো ছাকচেছফুল নহয় ৰাইট চ' আমি জানোৱে যে আজিকালি আমাৰ যিটো লাৰ্ণিং আছে সেইটো কি হয় লাৰ্ণাৰ চেণ্টাৰ্ড হয় য'ত মানে এক্টিভ পাৰ্টিচিপেশ্যন দৰকাৰ চাওক এতিয়া ইয়াৰে থ্ৰুদি আমি গোটেই কনচেপ্টবোৰো কৰি আছোঁ যে লাৰ্ণিঙত এক্টিভ পাৰ্টিচিপেশ্যন দৰকাৰ অ'কে আৰু আমাৰ এডুকেশ্যন ছিষ্টেমটো লাৰ্ণাৰ চেণ্টাৰ্ড হয় এইবোৰ কনচেপ্টেতো শিকোৱা যায় ন এইবোৰ কনচেপ্টে পঢ়া যায় আমাৰ CDPত অ'কে চ' ইয়াতে কি হ'ব আনচাৰ য়েছ চ' ইয়াৰে আনচাৰটো হ'ব আনচাৰ বি কম্প্ৰিহেনশ্যন লেভেলত যেতিয়া আমি অবজেক্টিভছ মানে গোটেইখিনি ইনক্লুড কৰি পিনে যেতিয়া কম্প্ৰিহেনশ্যন মানে যেতিয়া ৱাইড ব্ৰড ছেকশ্যনত আমি যেতিয়া আমাৰ কিছুমান অবজেক্টিভছ যেতিয়া বুজিব লাগে তেতিয়া আমাক মটিভেশ্যন টেকনিক জৰুৰী হয় ইম্পৰ্টেণ্ট হয় ঠিক আছে অ'কে চ' নেক্সট যাওঁ আমি নেক্সট কুৱেশ্যন যাওঁ অ'কে চ' কুৱেশ্যন নম্বৰ 4 চাওকচোন কি হ'ব techniques of motivations are most useful for realizing motivational techniques bur basically kihor logot related hoy mane kuntu khetrot besi effect kore kuntu khetrot prabhav besi pelai motivational technique bur mon dibo okoman ha okoman mon dibo motivational techniques apnalogor cognitive মানে কি য'ত মেণ্টেল এক্টিভিটি হয় আৰু এফেক্টিভ মানে কি আমি বেছিকৈ ফিলিং ছেক্টৰটো মানে ছেক্টৰ বোলে ফিলিং ফেক্টৰ অ'কে ফেক্টৰটোত যাওঁ আমি ঠিক আছে আৰু চাইক'মটৰ মানে আমি গম পাইছোঁ যিটো আমাৰ ফিজিকেল এক্টিভিটি হয় ৰাইট অ'কে চ' সেইটো কাইণ্ড অফ মটৰ ৱৰ্ড থাকিলে আমি গম পাওঁ ফিজিকেল এক্টিভিটিৰ লগত ৰিলেটেড অ'কে যিটো মাইণ্ড এণ্ড ফিজিকেল এক্টিভিটিছ একেলগে হয় চ' কোনটোৰ ক্ষেত্ৰত মটিভেশ্যনৰ টেকনিক বেছি ইনফ্লুৱেঞ্চ কৰে চ' কিছুমান আনচাৰ এনেকুৱা থাকে যে মটিভেশ্যন কগনিটিভতো এফেক্ট কৰে এফেক্টিভতো এফেক্ট কৰে চাইক'মটৰতো এফেক্ট কৰে কিন্তু যদি মষ্ট ৱৰ্ডটো আছে ইয়াতে আমি দেখিব পাইছোঁ হয় মষ্ট ৱৰ্ডটো দেখিব পাইছোঁ চ' মষ্ট মানে কি চবতকৈ ইয়াৰে এই তিনিওটাতে কৰে কিন্তু তিনিওটাটোৰ ভিতৰত চবতকৈ বেছি কোনটোত কৰে চ' চবতকৈ বেছি কোনটোত কৰে সেইটো হ'ল এফেক্টিভ অ'কে আমি যেতিয়া ফিলিং যেনেকৈ আমাৰ পঢ়িব মন যাব লাগিব পঢ়িব মন গ'লে আমাৰ তেতিয়াহে আমাৰ সেই মটিভেশ্যনটোৰ ভিতৰৰ পৰা আহিলে আমি পঢ়িব বহোঁ নহ'লে আমি যদি ফিট আছোঁ আমাৰ চাইক'লজিকেলি চাইক'মটৰ ফাংচন আমাৰ ভাল হৈ আছে আমাৰ মেণ্টেল ষ্টেটো আমি নৰ্মেলি থিংক কৰোঁ একো আমি বা এনজাইটি ডিপ্ৰেশ্যন একো নাই কিন্তু আমাৰ মন যোৱা নাই তেতিয়া আমি পঢ়োঁ জানো নপঢ়োঁ চ' সেইকাৰণে মষ্ট ইউজফুল ক'ত হয় মটিভেশ্যন আপোনাৰ ইয়াতে অ'কে okay so then next question to যাও আমি so question number 5 ঠিক আছে question number 5 tour আমি skip কৰো বাৰু কাৰণ ইয়াতে আকৌ এনেকে দেখাবলৈ অকমান অসুবিধা হয় আমি question 6 লৈ যাও first ঠিক আছে আমি question 6 লৈ যাও Our action and behavior is motivated by the desire for getting pleasure and avoiding pain. So, a jitu statement, okay, a statement to kune disil. A statement to kune disil. So, tar karne ki hol ako ami kisuman time ot ami concept amar bahut besi strong hobo lage. He karne je mo porhale apnalage jodi mur পেইড ক্লাছবোৰ দেখিছে চাইছে যদি তেতিয়াহ'লে গম পায় যে মই এভৰি কনচেপ্টৰ লগত মই ডেফিনেশ্যনো আনো ৰাইট চ' সেই ডেফিনেশ্যনৰ লগত ইয়াতে কোৱা হৈছে সেইকাৰণে কেনেকুৱা কুৱেশ্যনছো আহে য'ত এটা কাৰোবাৰ ডেফিনেশ্যন দি পিনে সোধে আমাক কোনে কৈছে চ' কোনোবাই জানেনে বাৰু এইটো অ'কে চ' এইটো জানেনে কোনোবাই মই আপোনালোকে কমেণ্টৰ কাৰণে ৰখি দিছোঁ বাৰু অকণমান
Okay. So, কি আহিব? কোনে কৈছে এইটো? Thomas Hobbes. Okay. So, option A, Thomas Hobbes. ঠিক আছে? না না, Thomas Hobbes যে কৈছিল. Okay. So, then next আগবাঢ়ি যাওঁ আমি. Okay. Fundamental instincts of humans are inherited rather than acquired. So, fundamental instincts of human are inherited, okay? Acquired no hoy. So, etu kune kosil spring of human behavior, the above opinion, etu car opinion asil. Car opinion asil, jane ne baro apna lage? Okay. Okay. So, etu hobo kon? Etu hobo MC Doggle, okay? So, next আমি আগবাঢ়ি যাওঁ. Next আগবাঢ়ি যাওঁ. Question number 8. Okay, question number 8 to so. কি আছে? Instinct theory of behavior was rejected by psychologists on which of the following ground? Instinct theory যেটো আছিল আমাৰ যেটোত আমাৰ instincts-ক লৈ পিনে আমাৰ বৰ্ণনা কৰা হৈছিল instincts কিমান বেছি important এটা role play কৰে আমাৰ learning process-ত, right? And so hetu bostu loi pine yate instinct theory to many psychologists reject korisil ketaman grounds or upor grounds mane ketaman reasons or upor thik ase. So hetu janene baru apnaloge mo common side hoy diu no tetia dekhibo apnaloge hoy option kita sak. So first to ki ase sabo adult behavior is guided by experience and learning also. It is not always guided by instinct. So yate first ami option to gom paisu je ekhini thik ase baro experience and learning or pora hoy adult behavior guide kore kintu not always by instinct. Not always by instinct no instinct ko tote important role play kore. Okay, tar pisot human behavior is affected by the cultural factors. Okay, human behavior ki hoy cultural factors or logot aru ki hoy amar environmental factors, okay, tate amar hereditary factors thake related hoy. Tar pisot human being is a rational animal hoy, kintu he is not supposed to be directly instinct only. So okol instinct no hoy. Okay, so hey bostu egita factor ki hoy egita jukti torko di pine ki hoise instinct theory to reject kora hoisil. So kuntu option correct hobo? So kuntu option correct hobo baru? So the correct option will be already koye dilu apnaloge eta hint dia gol hoy. So the option is option D. Ei gute gitar uporot depend kori pine instinct theory to ki hoisil reject kora hoisil hoy thik ase. So next akbar homi achievement motive in a child can be developed by. Okay, it is easy ase command, right? Itur answer muk apnar logor pora lage. Okay, muk itu answer apnar logor pora lagibo muk. So ki ase achievement motive kiba ta achieve kora jitu motive eta thake amar kiba ta achieve koribo ami bisaru hoy to heitu ejon hikhur tat keneke develop koribo para jay. Mo command atori disu moi kok itu answer ekdom easy bahut easy hoy. Yes, good, very good, Dipankar. Yes,
আপোনাৰ নামটো কিবা এম লামু বুলি আহিছে আপোনাৰ নামটো এবাৰ কৈ দিব তেতিয়াহ'লে মই ভালকৈ ল'ব পাৰিম হয় তো য়েছ আপোনাৰ দিয়া আনচাৰটো কাৰেক্ট হয় চ' ইয়াৰে যিটো হয় যে এচিভমেণ্ট যেতিয়া মটিভ এটা আমি যদি শিশু এজনৰ তাত আমি সেই কৰিব পাৰোঁ যে ইনক্লুড নহয় বেছিকৈ ইনচাৰ্ট কৰিব পাৰোঁ তেতিয়াহ'লে কি হ'ব কেনেকৈ কৰিব পৰা যায় প্ৰপাৰ গাইডেন্স দিব লাগিব আমি হয় তাৰপিছত আমি ষ্টৰিজ ক'ব লাগিব গ্ৰেট মেন আমি কওঁ নহয় গ্ৰেট পাৰ্চনেলিটিছৰ ষ্টৰিজবোৰ কওঁ আমি তেওঁলোকে কেনেকৈ কি এচিভ কৰিছিল তেতিয়া সেইটো মটিভেশ্যন পায় শিশুসকলে হয় তাৰপিছত এটা ৰিয়েলিষ্টিক গ'ল এটা ছেট কৰোঁ চ' কি হয় অল অফ দিছ গোটেইকেইটা অপশ্যনে কাৰেক্ট হয় অ'কে ভেৰি গুড য়েছ অ'কে অকল চিটো নহ'ব কাৰণ মানে চিটোও হয় অকল যদি চি অপশ্যনটো কাৰেক্ট দিওঁ আমি তেতিয়া তাৰমানে অকল গ'ল ছেট কৰিলে হ'ব নেকি ষ্টৰিজ ক'লেওতো শিশুবোৰে মটিভেট হয় প্ৰপাৰ গাইডেন্স দিব লাগিব আৰু আমি হাই এক্সপেক্টেশ্যন যে আমি ৰাখোঁ সিহঁতৰ পৰা আমি সেইটো দেখাব লাগিব ঠিক আছে চ' নেক্সট আগবাঢ়ি যাওঁ আমি অ'কে in the introduction part of a lesson plan a teacher aims to get students okay এটা বহুত ইজি এইটো বহুত বেছি ইজি প্ৰথমতে ক্লাছত গৈ পিনে টিচাৰজনে কি কৰিব চেষ্টা কৰে কওকচোন চ' সেইকাৰণে লেচন প্লেন বনোৱা হয় চ' লেচন প্লেন এটা ৱৰ্ড হয় যিটো মানে যে আমি এটা লেচন মানে আমি যেতিয়া এটা চেপ্টাৰ ৱাইজো লেচন প্লেন বনাই হা চ' এইটো টিচিং লেভেলৰ এক্সপাৰ্টৰ কথা আৰু যে কোনে কিমান এক্সপাৰ্ট যদি বিগিনাৰ হয় অ'কে টিচাৰ ট্ৰেইনি যি কয় টিচাৰ ট্ৰেইনিং হ'লে তেওঁলোকে কি কৰিব লাগিব চেপ্টাৰ ৱাইজ মানে টপিক ৱাইজ ইভেন লেচন প্লেন বনাব লাগে কিন্তু যদি অ'কে এক্সপাৰ্ট হয় আৰু অ'কে তেতিয়াহ'লে যদি প্ৰফেচনেল বেছি এক্সপাৰ্ট টিচাৰ ট্ৰেইনি নহয় তেতিয়াহ'লে তেওঁলোকে কি কৰে ডাইৰেক্ট মানে চিলেবাছ ৱাইজ বনাই লয় লেচন প্লেন অ'কে কেনেকৈ কোনটো এক্সামৰ কি কৰিব চ' প্ৰথমতে যিটো থাকে মানে লেচন প্লেন হ'ল যে ক্লাছৰুমটোত গৈ পিনে কেনেকৈ কি ধৰণে পঢ়াম কি কুৱেশ্যন কৰিম গোটেই এটা ব্লু প্ৰিণ্ট অ'কে এটা ব্লু প্ৰিণ্ট হয় ইভেন ষ্টুডেণ্টছৰো কি ৰেছপন্স আমি এটা এক্সপেক্টেড ৰেছপন্স এটা আমি ভাবি লওঁ যে এনেকুৱা ৰেছপন্স দিব ঠিক আছে চ' এইটো কোনটো হ'ব য়েছ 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 okay yes so প্ৰথমতে গৈ পিনে টিচাৰে কি চেক কৰিব যে ষ্টুডেণ্টছৰ এটেনশ্যন ইণ্টাৰেষ্ট আছেনে নাই কাৰণ উইদাউট এটেনশ্যন ইণ্টাৰেষ্ট ক্লাছটো কেতিয়াও ছাকচেছফুল নহ'ব আৰু এটেনশ্যন ইণ্টাৰেষ্ট যদি নাথাকে তেতিয়া টিচাৰে মটিভেশ্যন ক্ৰিয়েট কৰিব লাগিব মটিভেট কৰিব লাগিব ৰাইট মটিভেশ্যন আনিব লাগিব ক্লাছৰুমটোত যেন এটেনশ্যন আহে চ' সেইকাৰণে প্ৰথমতে এবিলিটিছ নহয় okay so প্ৰথমতে কি হ'ব attention ঠিক আছে so the correct option is option ঠিক আছে okay চলো good very good সকলোৱে কাৰেক্ট আনসাৰ দি আছে মোৰ ভাল লাগিছে দেখি পিনে okay thank you so much আপোনালোকে এনেকৈ আনসাৰ দি আছে okay চলো next আমি যাওঁ 11 with the development of technology the role of teacher in future will be so technology ji dhorone develop hoi goi ase ami dekhibole paisu right so future ot bhovishote teacher role kuntu hobo baru teacher role kuntu hobo to provide information to development new tech it develop hobo lagisil new textbook or to guide students or to use the internet in teaching okay koksun so future technology khetrot teacher ke akol information provide korai hobo niki baru ne akol new textbook develop koratu to technology khetrot nahe okay are to guide the students guide to eno dibo lagibo aru to use the internet in teaching ot ki dhorone ako internet use koribo pare ba kenukwa technology use koribo pare hitur upor gurutto dibo okay so no hoy actually
এটোৰ যেটো আনসাৰ হবো হেতু হবো একচুয়ালি অপশন নাম্বার ডি যে কেনেকে ইন্টারনেট টু টিচিংত ইউজ কৰিব পাৰি আৰু বেছি ডেভেলপ কৰিব পাৰি আমি হিটোৰ ওপৰত ইন ফিউচাৰ বেছি গুৰুত্ব দিয়া হয় ইনফৰমেশন দিয়া বা টেক্সট বুক নহয় হেতু ডাইৰেক্টলি কলো আৰু গাইড কৰাটো তো এনেও টিচাৰৰ প্ৰাইমাৰী ডিউটি হয় টিচাৰ ইজ আ ফ্ৰেণ্ড গাইড এণ্ড আ ফিলছফাৰ হয় তো হেতু বস্তু প্ৰাইমাৰী ডিউটিত থাকিব তাতে টেকনলজিৰ লগত একো নাহে ওকে ঠিক আছে সো এটো আহি যায় ওকে So next start doing then tell me next question jao. Question number 12. Which of the following is not a level of teaching learning? Kuntu level no hoy. So already amak levels of teaching asil right levels of teaching mane thake no easy level then medium then tough. Okay so easy medium hard henuka level thake so প্ৰথমতে যেটো আমাৰ কি আছিল কোনটো আছিল জানানে কোনোবাই yes কোনোবাই দিছে যে ম্যাম আটাই কেটাই হ'ব যেন লাগে আনসাৰ হেতু এটা কোৱেশ্চনৰ ট্ৰিক ন আৰে জুনে তেওঁলোকে বহি আছে সিবিএসই বোৰ্ডৰ পৰা আপোনালোকৰ কাৰণে কোৱেশ্চন পেপাৰ কাটিব সো ইমান ইজি তো নিজে নেদিয়ে যে এটা পাৰ্টিকুলাৰলি হ'ব বাকি গুটা নহয় সো হেনুকা নহয় ইয়াতে আপোনাক এনেকুৱা লাগিব যে গুটেকিটা আনসাৰে হয় দেখোন সো হেতুৱে কথা আৰু কেতেবা এনেকুৱা কোৱেশ্চনো আহে যে গুটেকিটাই হয় একচুয়ালি গুটেকিটাই হয় কিন্তু তাৰে মাজত কোনটো বেস্ট হয় বেস্ট সুট কৰে হেতু আপোনালোকে সিলেক্ট কৰিব লগা হয় হেনুকা কোৱেশ্চনসো আহে ঠিক আছে সো এটো এনেকুৱা নহয় যে ইমান ইজিলি হেকাৰণে নাকাটে হেতুৱেটো কম্পিটিশনৰ যেটো এটা লেভেল বঢ়াই গৈছে ৰাইট সো হেকাৰণে Okay, so here ki hobo answer option it's a not mane ki yare tinita level asil so june porhise teaching learning or level gita teuluke jane je tinta level asil okol so yata side option dise mane eta directly nohoy so hetu ki hobo option A differentiation level buli eku teaching learning ot level nai অকল তিনটা লেভেল আছে হিটু হল ফার্স্ট মেমৰি লেভেল ওকে ফার্স্ট মেমৰি লেভেল দেন আহে আন্ডাৰস্ট্যান্ডিং ওকে দেন আহে আন্ডাৰস্ট্যান্ডিং তাৰ পিছত আহে ৰিফ্লেক্টিভ ওকে তাৰ পিছত আহে ৰিফ্লেক্টিভ এই তিনটা হল টিচিং লাৰ্নিংৰ লেভেলস ওকে টিচিং লাৰ্নিংৰ লেভেলস মেমৰি লেভেল মানে হল যত স্টুডেন্টে কি হয় মেমৰি ওপৰত বেছি ফোকাস কৰে ৰোট লাৰ্নিং কোন হয় আমি ৰোট লাৰ্নিং মানে মুখস্থ মাতা ক্যাপাসিটি টু এই ভাটো পঢ়া দিয়ে জেনেকে জিগিটা ভাতক জেনেকে 4টা 5টা জি শব্দ শিকাই থোৱা হয় হেগিটা ৰিপিট কৰি থাকে ঠিক হেনেকে ইয়াতে জেনেকে কবিতা এটা মুখস্থ কৰিলে কবিতাটো মুখস্থ কৰি টিচাৰৰ আগত কবিতা আবৃত্তি কৰিব হয়তো এক্সামত জেনেকে কবিতা লিখিব দিয়ে 8 লাইনস লিখা 10 লাইনস লিখা সো তাতে কবিতা লিখা সো হেতু আহি যায় মেমৰি লেভেলত যত মেমৰি পাৱাৰৰ ওপৰত বেছি ফোকাস কৰে হয় যে কিমানখিনি মুখস্থ ৰাখিব পাৰে মনত কৰিব পাৰে হেতু আন্ডাৰস্ট্যান্ডিং লেভেলত আহে যে কি ধৰণে কিমানখিনি বুজি পায় ওকে কিমানখিনি আন্ডাৰস্ট্যান্ডিং মানে কনসেপ্টটো কিমানখিনি বুজি পায় মুখস্থ ৰখাই নহয় ইয়াতে নিজৰ থিংকিং টু লগাই পিনে কিমানখিনি ভাবিব পাৰে কিমানখিনি আনসাৰ বনাব পাৰে হেকাৰণে ইয়াতে কবিতা পয়েম লিখিব নিদিয়ে সাবা এটা এজৰ পিছত আমাৰ ক্লাস হয়তো ক্লাস 5 বা 4 লৈ আমাক পয়েম লিখিব দিয়ে তাৰ পিছত আমাক কি হয় পয়েমটোৰ সামাৰি লিখিব দিব বা পয়েমটোৰ পৰা কি বুজিছো কি বুজাব বিচাৰিছে কবিয়ে হেতু লিখিব লাগিব মানে কি আমাৰ তেটা আন্ডাৰস্ট্যান্ডিং লেভেলত মানে কিমানখিনি বুজিছো আমাৰ নিজৰ অপিনিয়নটো দিব লাগে তাতে হয় নিজৰ কি বুজিছো আমি হেতু লিখিব লাগে সো ইয়াতে অকল ৰোড মেমৰিৰ ওপৰত নহয় কিমানখিনি আমি কনসেপ্টবোৰ ক্লিয়াৰলি বুজি পাইছো নে নাই হেতুৰ ওপৰত গুৰুত্ব দিয়ে আৰু ৰিফ্লেক্টিভটো মানে একদম হাই লেভেলৰ থিংকিং যত ডেভেলপ হয় ওকে যত আমি high level of thinking even enuka hoy logical thinking koru okay ar abstract thinking koru creativity gutekhini ahi jay reflective so itu higher level ahe aru starting level hol memory level so ei tinta hol teaching learning or level hol to ami ei question or pora dekhise ami question or pora ami ki dhuniya ke kiman gita concept ba kiman gita term ami hikiboloi palu thik ase So, here episode ago going to come. Next question লৈ যাও
What does the cognitive domain of Bloom's taxonomy of educational objection affect in learners? So Bloomor jitu taxonomy asil jodi apuna lage jane aru jodi na jane titia hole ahok aise ne hoy gosa na okay na okay so 13 or ki dise apna lage okay so ami etu ki dibo effect in learner jitu Bloomor educational objectives asal hitu basically asal amar thoughts or uporot okay all in emotions or uporotu asil kintu skills or uport nasil so hekan ami ki dim thoughts or uporot thik ase okay okay chalo next okay so integral education concept is propounded by apna lage khunise ne baro ei concept tu agote khunise ne okay june seriously preparation start dise teoloke nisoy porhise integral education or bikhoy so integral education mane mo koi dium baro koman integral education hol enuka ta education system ta okay jot mane ki hoy students ok ami jitu traditional system of education ase hitu follow nokore okay teolukok eta free environment die free environment jot mane teoloke nijo self directed instructions follow kore okay enuka ami ekota pabandi mane ami dhori bandhi ba baধ্যতা mulok kori pine ami ekota nedu jot mane free education okay free mane hetu nohoy আপোনাৰ পইচাৰ ক্ষেত্ৰটোত কোৱা নাই যত মানে আমাৰ জেনেকে এটা ট্ৰেডিশনাল এডুকেশন সিস্টেমত কি হয় কিছুমান ধৰা বান্ধা নিয়ম আছে বা কিছুমান হিমানখিনি ফ্লেক্সিবিলিটি নাই কিন্তু ইন্টিগ্ৰেলস এডুকেশনত কি হয় হিখিনি ফ্লেক্সিবিলিটি থাকে বা স্টুডেন্টছৰ ওপৰত নিডছৰ ওপৰত স্টুডেন্টছৰ কি নিডছ আছে স্টুডেন্টছে কি পেস অফ লাৰ্নিং গুটেইবোৰ ধ্যানত ৰাখি পিনে যেটো এডুকেশন প্ৰভাইড কৰা হয় সেই সিস্টেমটো কোনে hey system to kune start disil okay kune propound korisil kobo paribone baru good Dipanger good apni bhal dei bhalke porhi ase mane okay so good so the correct option is option A Shri Aurobindo okay teu integral education to concept to disil okay yes good Achyut Krishna yes good okay chalo next okay etu bahut easy question right etu kisuman question enuka thake jot ami mane amar common sense logabo paru hoy ami ketaba amar common sense logabo para jay jodi he okoman holo amar hey বস্তুটোৰ লগত অকমান হলো আইডিয়া থাকিব লাগিব নহলে কিন্তু ইয়াতে কমন সেন্স যদি লগাই না আপোনালোক ম্যাম এইটোটো এনেকুৱা হ'ব যে স্ট্যান্ডার্ড যদি এডুকেশনৰ স্ট্যান্ডার্ড বঢ়াব লাগে এখন স্কুলতে হওক যদি আমি স্ট্যান্ডার্ড বঢ়াব তেতিয়া আমি গুড টিচার্স এপয়েন্ট কৰিব লাগিব হেটো আপোনালোকে লগাব কিন্তু যাৰ মানে অকমান হলো এই বস্তুটোৰ লগত কনসেপ্টৰ লগত বুলি কলো মই বা অকমান হলে হিটো ক্ষেত্ৰত নলেজ আছে তেওঁলোকৰ কিন্তু আনসাৰটো বেলেগ হ'ব okay teolokor answer to beleg hobo yes Jerifa Sultana right good so mane apunar hitu khetrot okoman knowledge ase mo buji palo hoy thik ase so the standard of education can be raised by yes option C মানে সাক আপোনালোকৰ যদি স্কুলখনত এডুকেশন সিস্টেমৰ মানে স্ট্যান্ডার্ড টু ৰেজ কৰিব ইচ্ছা আছে তেতিয়া হলে গুড টিচাৰ ৰাখাটো মই কলো না প্ৰথমতে কোনোবাই হয়তো গুড টিচাৰ বুলি কৈ দিব গুড টিচাৰ ৰাখিলে কিন্তু গুড টিচাৰ যেনিবা ৰাখিলে আপোনালোকে এপয়েন্ট কৰিলে কিন্তু এডুকেশন যেটো এচিভমেন্ট লেভেল এটা ষ্টুডেন্টৰ আমি কেনেকে জাজ কৰো কেনেকে চাও আমি ইভালুয়েশন কৰো ইভালুয়েশন কে মানে কি এক্সামিনেশন আমি এচিভমেন্ট লেভেল টু মার্ক কৰিব লাগিলে আমি কি কৰো সাবমিটিভ অ্যাসেসমেন্ট কৰিছো আমি ফর্মেটিভ আৰু সাবমিটিভ সো ফাইনাল এক্সাম মানে কি যত এচিভমেন্ট লেভেল মার্ক কৰা হয় বা এচিভমেন্ট লেভেল তো আমি চাও ফোকাস কৰে হয়তো প্ৰডাক্ট ওৰিয়েন্টেড হয়
কি প্ৰডাক্ট ফাইনেল প্ৰডাক্ট কি ওলাল সো হেতু আমি যদি চাও তেতিয়া হলে আমাৰ কি হয় আমাৰ সামেটিভ অ্যাসেসমেন্ট হয় সো সেই বস্তুটো কি আছে যে এক্সামিনেশন সিস্টেমটোৱে যদি ভাল নহয় স্ট্যান্ডার্ড অফ এডুকেশন কেনেকে ভাল হ'ব যদি বুলে এক্সাম দেৰ দিনা স্কুলখনত কোৱেশ্চন পেপাৰটো দি দিছে লগতে আনসাৰবোৰো বুলে দি দিছে ৰে তোমালোকে বুকস খুলি পিনে চোৱা পঢ়া নিজে লিখা আনসাৰ যদি হেনুকা হয় তেতিয়া হে লৰা চলিবোৰে কিবা শিকিব নেকি সো জিমানখিনি স্ট্যান্ডার্ড এক্সামৰ হ'ব এক্সামিনেশনৰ হ'ব এক্সামিনেশন সিস্টেমৰ হ'ব হিমানখিনি স্ট্যান্ডার্ড অফ এডুকেশন বাঢ়িব ওকে গুড ঠিক আছে ভেরি গুড ওকে সো নেক্সট স্টার্ট দিও আমি ওকে এটু সাকসুন কোনগিটা ফলোইং স্কিলস are needed for the present day teacher ইতিয়াৰ টিচাৰৰ কাৰণে ইফেক্টিভলি ক্লাছৰুমত টিচিং কৰিবৰ কাৰণে কোনগিটা ফ্যাক্টৰ লাগে এটু ইজি আছে কোৱেশ্চন এন্ড মই জানো আপোনালোকে এটু আনসাৰ দিব বুলি ৰাইট সো দিয়কচোন কি হ'ব এটু আনসাৰ ওকে ওকে সুমন এতিয়া আপুনি আহিলে নেকি অকমান দেৰি হ'ল চাগে ন মই আপোনাৰ কমেন্ট এতিয়াহে দেখিলো সুমন ওকে সো এওঁলোক মোৰ পেইড বেচৰ ষ্টুডেন্ট হয় ৰাইট চলো সো কি হ'ব সো কি লাগিব বাৰু আমাক কোৱালিটি নলেজ অফ টেকনলজি ইউজ অফ টেকনলজি ইন টিচিং লাৰ্নিং ইউজ অফ টেকনলজি ইন টিচিং লাৰ্নিং তাৰ পিছত knowledge of students needs আৰু content mastery and knowledge of তো কোন গিটা লাগিব আমাৰ টেকনলজি নলেজ আমাৰ হিমান্ত নহলো লাগিব কিন্তু যদি আমি বাকি তিনটাৰ চা বাকি তিনটাৰ ওয়েটেজ বেছি আছে কি ধৰণে কাৰণ টেকনলজি তো আমি ইউজ কৰিব জানিব লাগিব ইন টিচিং লাৰ্নিং ফিল্ডত হয় টিচিং লাৰ্নিং ফিল্ডত আমি কি ধৰণে টেকনলজি তো ইউজ কৰিব জানিছো হিটো ইম্পৰ্টেন্ট কিন্তু অকল টেকনলজি নলেজ তো লৈ থাকিলে নহব সো তাৰ পিছত আছে knowledge of students need obviously student centered হয় learner centered হয় সো আমি students or need to first priority ৰাখিব লাগিব students ok লাগে বেলে কিবা আমি দিয়েছো বেলে হ'ব নেকি students ok লাগি আছে ভুক আমি দিয়েছো পানী students ok লাগি আছে পানী পে আমি দিয়েছো খাবলৈ হ'ব নেকি নহব সো হেতুৱে তাৰপিছত content mastery container mastery হবই লাগিব যেটো আমি সাকে লাস্ট কিবা এটা সেশনত কোনটা কোয়েশ্চন আনসার সিরিজতে মই অলরেডি কৈছো যে মাস্টার অফ দি কন্টেন্ট টু কি হয় টিচাৰৰ প্রফেশনাল আৰু লগতে পার্সোনাল কোয়ালিটিৰ ভিতৰটো আহে ওকে মাস্টার অফ দি সাবজেক্ট টু হ'ব লাগিব তিতেহে তেও কি হয় যদি হেখন ফিল্ডৰ এক্সপার্টাইজ হয় তিতেহে তেও ফ্ৰুটফুল এটা সেশন কৰিব পাৰিব ওকে এন্ড দেন হেতু বস্তু তিতেহে ষ্টুডেন্টছৰ কাৰণে লাভৱান হ'ব যেনেকে মোৰ ইটু হল মাস্টাৰি ৰাইট মোৰ এইটো সাবজেক্ট হল মোৰ মাস্টাৰি মই ইয়াতে মাস্টাৰ্স কৰা আছে মোৰ হয় লগতে মই স্লেট এক্সামও ক্লিয়াৰ কৰি থৈছো সো এইবোৰ বস্তু হেকাৰণে হল কথাটো যে বিভিন্ন গভৰ্নমেন্ট এক্সামসও মই ক্লিয়াৰ কৰিছো সো তাৰ কাৰণে কি হৈ যায় যে আমি এটা কন্টেন্ট পঢ়ালে নহব হিটোৰ ওপৰত আমাৰ মাস্টাৰি থাকিব লাগিব ওকে চলো সো ইয়াৰে কোনটো হ'ব অপচন অপচন 2 3 4 সো 2 3 4 আছে কবান অপচন সি ওকে মই ইয়াতে এনেকে হেকাৰণে লাহে লাহে বুজাই আছো কাৰণ মই ভাবো যে গুটেখিনি জানিব লাগিব আমি অকল যে এইটো কোৱেশ্চন হা এইটো অপচন কাৰেক্ট এনেকে কলেটো নহব হয় এনেকে কলে নহব ঠিক আছে নেক্সট Maslow 1967 found that his group of people or the self-actualized people had some distinct characteristics like So Maslow jete experiment korisil teo group or people that self actualizes asil aru has some distinct characteristics ki asil je they were eto acha so they were open to experience okay they were open to experience so eto hol correct option so মই অকমান comments আপোনাৰ লগৰ 17D নহয় দীপাঙ্কৰ এটো actually 17D নহব এটো হ'ব first option to okay তেওঁলোকৰ যেটো গ্ৰুপ আছিল they were open to experience so হেকাৰণে তেওঁলোকে কি কৰিব পাৰিছিল বিভিন্ন ধৰণৰ এক্সপেৰিমেন্টস কৰিব পাৰিছিল ঠিক আছে so next আমি একবাৰি
Okay. Okay, it too easy আছে কেনেকৈ ইজি আছে মই কৈ দিওঁ অকণমান তেতিয়া আপোনালোকে আইডিয়াটো পাই যাব all the self theories যিবোৰ আমাৰ self related theories যিটো কাৰ্ল ৰগাৰ্ছে দিছিল আমাক self theory এটা কনসেপ্ট এটা দিছিল হয় সো হেতু share a view of personality which relies so আমি self theories পৰা আমি কি হয় এজন ব্যক্তিৰ আমি personality judge কৰিব পাৰো judge নহয় মানে personality ওপৰত পঢ়া যায় okay then relies heavily on so কোনটো পইণ্টত বেছি heavily rely কৰে so self theory মানে কি নিজৰ ওপৰত self মানে নিজকে ন সো নিজকে কেনেকৈ চাব পাৰিব আপুনি situational variations কৰি পিনে social interact কৰিলে আপুনি এটা বেলেগ সমাজ এখনৰ লগত আপুনি বেলেগৰ লগত আপুনি interact কৰিছে হেতু আপুনি নিজকে চাব পাৰিব নেকি নিজকে চাব পাৰিব নেকি ক্লাসিক্যাল আৰু অপাৰেন্ট কন্ডিশনিংত আপুনি এটা stimulus আৰু response হেতু SR ৰিলেশন আমি ষ্টাডি কৰো হয় তো কোনটো হ'ব ককচোন introspection মানে কি introspection মানে কি ককচোন so মই অকমান কমেন্ট চাও yes so মোৰ সকে হাইতে আপোনালোকে আনসাৰটো গম পাই গৈছে ৰাইট so introspection মানে হল কি আমি নিজকে যেটা আমি ভিতৰ পিনে আমি চাও আমাৰ উইকনেস কি আমাৰ স্ট্রেংথ কি হয় আমি নিজকে নিজে জাজ কৰো হেনেকুৱা কিছুমান বহুত টেস্ট স্ট্যান্ডার্ডাইজড টেস্টও আছে যিবোৰ আমি ইউজ কৰি আমি নিজৰ আমি ক্যাৰেক্টাৰিস্টিক্স বোৰ চাব পাৰো আমি নেচাৰটো চাব পাৰো right so the correct option is option D ঠিক আছে yes good okay okay so Panchurika Bharaliye dise A option A to kiyo nohoy boli moi koi diu karon situational variations eta protektu beleg situation dia thakil suppose protektu beleg situationot apuni beleg ke behave koribo pare karon situation to ki dia ase apuni na jane so hitur karone apuni iate nijor self theories or logot keneke relate korbo nijoke keneke sabo tate so hei je apuni beleg situationot beleg behave korise হেতু যে আপুনি সাবো যাব হেতু যে আপুনি সাবো চেক কৰিব হে চেক কৰা প্ৰসেসটোৱে তো হল ইন্ট্রোস্পেকশন বুজিছা না এতিয়া ওকে চলো সো নেক্সট আমি আগবাঢ়ি যাও Okay, so here ki ase answers the answers seek to discover individuals characteristics behavior and do not have right or wrong so kunto jito amar individuals or characteristics opora ami relate koribo paro eta word okay characteristics opora ami relate koribo paro eta word যেটো ক্যারেক্টারিস্টিক্স আমাৰ নেচার আমাৰ জানিব পাৰো আমি কোনটো হ'ব পাৰে অপশন ককচোন ওকে কোনটো অপশনস হ'ব পাৰে ককচোন আমন এসিটো বঢ়াই দিয়া না ওকে চলো yes good okay good মই আপোনাৰ M lamu buliye kolo bari ate jitu likha ase good thik ase yes Suman okay so the correct option is option C amar jitu characteristics behavior thake hetu amar kihor logot related thake amar personality test or logot thik ase yes Saraswati Sarkar apni right answer dise good chalo so next agbari jao ami okay এটা বহুত ইজি মকলো ন সিরিয়াস স্টুডেন্টসৰ কাৰণে কিন্তু ইজি ওকে সিরিয়াস হৈ পনে জনে প্ৰিপাৰেচন কৰি আছে তেওঁলোকে জানে যে পেন্সিল পেপাৰ টেষ্ট যত কোৱেশ্চনস আৰু বা সিম্পল স্টেটমেন্ট থাকে যাৰ আনসাৰ অকল yes or no হিচাপত মাৰ্ক কৰিব লাগে হেতু কি বুলি কয় thematic appreciation test কয় নে mental ability test কয় নে differential ability test কয় নে questionnaires কয়
Okay, so lagibo mok answer lagibo koksun. So the correct option is yes. Okay, okay, good. So hetu ki boli koy questionnaires. Ki boli koy questionnaires. Okay, ebur hol standardized test. Kintu questionnaires hol jot ami অকল yes no দি আমি questions কিছুমান থাকে আমি yes no বা আমাৰ লগত ৰিলেট কৰিছে নে না আমি হেতু হিচাপত জনাও ঠিক আছে ওকে সো এটো কারেক্ট অপশন ইজ অপশন ডি ওকে yes 20 is d okay chalo next so roba next ami question to korim etu korim question number 22 korim ami thik ase okay so etu question kok so etu question kok most questioners in magazines ote hok kisuman questions thake designed to tell us whether we are good husbands introverts mane amar kisuman characteristics koy okay kisuman characteristics koy ba kisuman enuka koy jitu mane hoyto real life ot apply no hoy applicable no hoy enuka kisuman statement kisuman magazine ot di die okay ba introvert successful hone executives hone or even so forth are so hebur ki hoy hebur valid hoy non valid hoy apparent hoy or deceptive hoy itia moi ate মই জানো আপোনালোকৰ হয়তো দুটা ওয়ার্ডত কনফিউজন লাগি আছে ওকে মই কৈ দিও ভ্যালিড টু গমে পায় নট ভ্যালিড টু গম পায় ডিসেপটিভ মানে কি হয় এটা বস্তু মিসলিডিং ওকে এটা বস্তু কি হয় মিসলিডিং হ'ব পাৰে মিসলিডিং বা ফলস মিছাও হ'ব পাৰে কিছুমান বস্তু এনেকুৱা কৈ দিয়ে ন ম্যাগাজিন বা কিছুমান এনেকুৱা এডভাৰটাইজমেন্টত কোৱেশ্চনাৰ্স এনেকুৱা থাকে যত যেটো আমাৰ প্ৰ্যাকটিক্যাল লাইফৰ লগত হয়তো ৰিলেট নকৰিব পাৰে কয় ন ৰিয়েল লাইফ আৰু ৰিয়েল লাইফ টু বহুত বেলেগ হয় হয় সো এটা কোনটো হ'ব পাৰে নো এটো হ'ব যেটো হয় যে এনেকুৱা কিছুমান ক্যাৰেক্টাৰিস্টিক্স দি দিলে কি হয় এটো ডিসেপটিভ হয় সো দ্য কারেক্ট অপশন ইজ অপশন ডি ডিসেপটিভ ওকে যেটো মিসলিডিং হ'ব বা ফলস হয় ওকে সো নেক্সট আগবাঢ়ি যাও আমি okay edu janene bar apnalage mirambaka the school based on idea of free progress education was advocated by kune disil free education okoman agote ami porhi goisu okoman agote ami porhi uthisu moi je bujaisilu free jot mane flexibility besi ase ei traditional education or dore no integral education thake so hey integral education thaka school khonor naam asil mirambaka so hey school khon kune korile kune banale yes kune banale yes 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 good okay good okay so the correct option is Aurobindo okay june am already kolo na integral education to jito amak dise so te hey school khon jito new delhi ta ase okay new delhi no old delhi sage yes muthote delhi okay moi to ekbar cross check korbo lagibo I guess old delhi so delhi ta ase okay teo hekhon school tate advocate korisil thik ase okay no hoy okay thik ase chalo next akbar ami okay etu kokson ki hobo pare the most important single factor of success okay most important single factor of success for a teacher in the beginning of teaching career is ki hobo pare bar teaching career prothom tote jodi ami successfully kobo karne success hobo karne jodi ami eta factor ami bisari lon te kuntu hobo pare
verbal fluency look কি হৈছে ইয়াতে এগিটা গুটেগিটা ইম্পৰ্টেন্ট ওকে গুটেগিটা ইম্পৰ্টেন্ট হয় career success হব কাৰণে টিচিং career to as a teacher success হব কাৰণে গুটেগিটা ইম্পৰ্টেন্ট হয় কিন্তু হল কথাটো যে আমাৰ কোনটো ইয়াতে শব্দটা আছে নহয় most কোনটো বেছি ওকে কোনটো বেছি হব yes so option C to বেছি ইম্পৰ্টেন্ট হয় এগিটাও ইম্পৰ্টেন্ট হয় কিন্তু ফার্স্ট গৈ যদি ক্লাসরুমত আপোনালোকে এডজাস্ট কৰিব নোৱাৰে তো আপোনালোকৰ হে প্ৰফেশনাল এথিক্স টু কৰ পৰা দেখাব পজিটিভ এটিটিউড বা আউটলুক যে টুৱাৰ্ডছ লাইফ আপোনাৰ যে লাইফৰ প্ৰতি এটা পজিটিভ আউটলুক আছে হেতু ষ্টুডেন্টসে কিতিয়া গম পাব যেতিয়া আপোনালোকে ষ্টুডেন্টছৰ লগত কথা পাতিব ইন্টাৰেক্ট কৰিব ক্লাসরুম গৈ পিনে ক্লাসটো স্টাৰ্ট দিব তেতিয়াহে গম পাব কিন্তু হে স্টাৰ্ট দিবৰ কাৰণে আগতে গৈ কি হ'ব লাগিব এডজাস্ট কৰিব লাগিব তাৰ পিছত আপুনি ভাৰ্বাল ফ্লুয়েন্সি বা অৰ্গানাইজেশন এবিলিটি কিবা এটা বস্তু অৰ্গানাইজ কৰিব বা কিবা এটা বস্তুৰ ভাৰ্বাল যেটো আপোনাৰ কমিউনিকেট কৰাটো আপোনাৰ ফ্লুয়েন্সিটো আছে হেতু কিতিয়া কৰিব পাৰিব এইবোৰ সেকেন্ড স্টেপত আহে প্ৰথম স্টেপটো তো ইটোৱে আহে ৰাইট প্ৰথম স্টেজ তো ইটোৱে আহে আপুনি কেনেকৈ এডজাস্ট কৰে হয় ঠিক আছে সো বুজি পালে নে সো ইটো হল কারেক্ট অপশন yes okay good so next আগবাঢ়ি যাওঁ আমি okay এটো কি আছে চাকচোন so কি আছে the self as a self construction as a process okay are seen in most theories which employ any kind of আমার সেলফ টুক যে একবার সেলফ কনস্ট্রাকশন বা সেলফ থিওরি তো পঢ়ুতে সেলফক একবার প্রসেস হিসাবত চাইছো বা একবার আমি আৰু বেলেগ ওয়েট চাইছো ওকে সো হে বস্তুটো প্রসেস হিসাবত চাউন্তে আমি সেলফ টু কি হিসাবত বুজিছো আমি সেলফক কি হিসাবত বুজিছো নো সো ইয়াৰে যেটো আনসার দিছে এটো নহয় সো সেলফক আমি বেসিক্যালি আমি যেটা আমি এনেকে সেলফ থিওরি তো আমি চাও তেটা আমি সেলফক object হিসাবত লও ওকে সো সেলফক আমি object হিসাবত কনসিডার কৰো ঠিক আছে নেক্সট যাও আমি ওকে এইটো কোৱেশ্চনৰ কাৰণে কনসেপ্টটো ষ্ট্ৰং হ'ব লাগিব ওকে কনসেপ্ট ষ্ট্ৰং হ'ব লাগিব সো then in theory the ego comprises the personality's executive functions car theory Maslow to asil amar jeto need theory jeto ami pohi thakilo bare every time I pohu triangle to right addiction to ami ego logot nasil Spearman's theory egita ei dra kintu muk apnalage kobo lagibo moi noko hoy to psychoanalytic to amar ki asil hetu apnalage kobo lagibo kobo paribo ne konuba কব পাৰিবনে লাগিব yes হয় ঠিক আছে সো ইগো টু যেটো কম্প্ৰমাইজ কৰিছিল আমাৰ পাৰ্সোনালিটি থিওৰি ওকে যেটো এক্সিকিউটিভ ফাংচনস তাতে দিছিল তাতে হিটো আছিল আমাৰ সাইকোএনালিটিক থিওৰি যত আমাৰ দিছিল নহয় ই আইডি আৰু ইগো super ego okay super ego এনেকুৱা কনসেপ্ট বোৰ আমি কৰিছিলো না নাই সো এইবোৰৰ কাৰণে কি হ'ব আপোনালোকে কনসেপ্ট ভিডিওস বোৰ চাব লাগিব ঠিক আছে সো হেতু কি হয় হেকাৰণে সাইকোএনালিটিক থিওৰি comprises কি কৰে personality executive functions okay so এইটো নহয় আমি নেক্সট আৰু এটা অকমান আমি হে কৰো okay etu korim question number 29 korim ami okay 29 ki ase out of the dear gradually develops a portion which is the self so egitar bhitor eta enuka concept ase jot amar self to amar basic self concept or amar jetu develop kora hoy okay so kuntu hobo
yes okay good Suman apni koise যে two factor theory to disil amar jetu theory of intelligence asil jetu Searle Spearman disil right good okay so yare jetu option hobo correct hitu hobo a phenomenal field okay phenomenal field ki hoy ami gradually develop kore eta portion jot amar self hitu ami self buli ko okay eburo karone concept video apnalage sabo lagibo he karone moi অকমান হে কৰি লগিছো ওকে চলো হা ওকে এটু ইজি আছে এটু কোয়েশ্চন ইজি আছে ওকে এটু কোয়েশ্চন ইজি আছে so according to Carl Rogers okay in addition to present self তেওঁৰ মতে self আছিল আৰু লগতে আৰু এটা বেলেগ এটা selfও আছিল কি self আছিল তেওঁ হিচাপত তেওঁৰ থিওৰিটো জুনে পঢ়িছে তেওঁলোকে গম পাব তেওঁ দুটা থিওৰি দিছিল এটা হল self মানে তেওঁ দুটা থিওৰি নহয় থিওৰিটো দুটা ফ্যাক্টৰ দিছিল এটা হল self আৰু এটা হল আনসাৰটো কৈ দিও নেকি মই okay yes বহুত বস্তু আজি নিউ কৈ পাইছো yes সেই কাৰণে মই কলো দেখোন মই এনেকুৱা কোৱেশ্চনছ লৈ আহু মই এনেকুৱা কন্টেন্ট এনেকুৱা লৈ আহু যেটো আপোনালোকে ভাবি পৰে যে CDP হে হয় বহুত সহজ হয় পাৰিলম কিন্তু নহয় কিছুমান বহুত ক্ৰিটিক্যাল বা কিছুমান বহুত মানে আমি লাইটলি লৈ ললে হে বস্তুটো যে আমাৰ পিছত প্ৰবলেম দিয়ে হেনুকুৱা হৈছে কথা বুজিছে সো সেই কাৰণে মই এনেকুৱাকে লৈ আহু বস্তুবোৰ যে মই হেতু কোৱেশ্চনৰ লগত থকা বহুত বেছি বেলেগ বেলেগ কন্টেন্ট মানে কনসেপ্ট আপোনালোকক মই দিব পাৰো মই চেষ্টা কৰো হেনুকুৱাকে চেষ্টা কৰো যে আপোনালোকক মই যিমান পাৰো হিমানখিনি বস্তুবোৰ ক্লিয়াৰ কৰি যাও ঠিক আছে হেতু কাৰণে সো ইয়াতে যেটো মই কৈ আছিল যে কার্ল ৰজাৰ্ছে কি দিছে yes good Dipanger so self থাকে আৰু এটা আছে ideal self okay ideal self তাৰ মানে আমি যেটা আমি আমাৰ নিজকে চাও সো আমি বৰ্তমান প্ৰেজেন্ট সিচুৱেশনত কি আছো হিতু চাব বিচাৰো আৰু ideal self মানে আমি কি হ'ব বিচাৰো okay to be কি হ'ব বিচাৰো হেই দুটাৰ মাজত কি হৈ যায় আমাৰ কেতিয়াবা কনফ্লিক্ট লাগি যায় আৰু কেতিয়াবা হয়তো আমাৰ হাৰমনি মানে কেতিয়াবা কনফ্লিক্ট না লাগে কেতিয়াবা ব্যালেন্স হৈ থাকে ঠিক আছে সো হেইটো বুজাইছে ইয়াতে ওকে কার্ল ৰজাৰ্ছৰ থিওৰিটো হেতু আছিল ওকে সো এটু কোয়েশ্চন ককছন says যেতিয়া symbolize experience কৰা যায় তেতিয়া মানে may not match যদি কিবা দুটা বস্তু ম্যাচ নহয় obviously ম্যাচ নহলে কি হয় কনফ্লিক্ট লাগে ক্ল্যাশ লাগে সো হে বস্তুটোক এক্সটার্নাল হেতু কি বুলি কয় কও পাৰিবনে কোনোবাই হেতু কি বুলি কয় সো যেতিয়া কনফ্লিক্ট লাগে মানে যেটা ম্যাচ নকয় হেতুক আমি কও incongruence okay incongruence মানে যেতিয়া ব্যালেন্স না থাকে আরে যেতিয়া ব্যালেন্স না থাকে ঠিক আছে আৰু কনগ্ৰুয়েন্স মানে কি হয় ব্যালেন্স থাকে ঠিক আছে হেতু বুজাইছে ওকে সো নেক্সট আগবাঢ়ি যাও আমি okay so yes etu paribo sage right agor tu jodi bujise etu answer u paribo titia hole okay etu jodi agor tu jodi bujise titia hole etu paribo so yate ki koise je jodi Carl Rogers koise jodi mature adjusted people there will be between the organism and self mane ki hoise adjusted mane balance hoy goise adjust hoy goise there is a harmony there is a peace there is a balance so titia hole kuntu hoy yes good very good Abhijito koise tapisan Nibedita dekao koise hoy okay so the correct option is option
C congruence মানে মই ক'লো আগৰটো যে ব্যালেন্স হৈ আছে ঠিক আছে সো আজি আমি ইখিনিতে শেষ কৰিম বুলি মই ভাবিলো ওকে সো আপোনালোকৰ যদি ভাল লাগিছে ক্লাছটো জয়েন কৰি পিনে তে আগলৈ মই যিমান ক্লাছ আনিম আপোনালোকে জয়েন কৰিব বুলি আশা ৰাখিলো মই কাৰণ এতিয়া এনেকুৱা কোৱেশ্চনছ প্ৰেক্টিছ কৰাটো বহুত বেছি ইম্পৰ্টেন্ট ঠিক আছে কাৰণ কোৱেশ্চনছ প্ৰেক্টিছ কৰা মানে আমি এটো নহয় যে কমন আহিব বুলি আমি প্ৰেক্টিছ কৰিম বাট কি ধৰণৰ আহে আৰু কেনেকৈ পঢ়িব লাগে আমি ওকে আৰু এটা কোৱেশ্চনতে দেখিলে না কিমান কি কনসেপ্ট কিমান কি নিউ ওয়াৰ্ডছ ঘুমাই থাকে বা বস্তুবোৰ বহুত বেছি ক্লিয়াৰ হৈ যায় সো সেই কাৰণে মই এনেকুৱাকে প্ৰেক্টিছ সেশন ওকে ইম্পৰ্টেন্ট কোৱেশ্চনছবোৰ আগলৈ আনি থাকিম সো যদি আপোনালোকৰ ভাল লাগিছে তেন্তে মোৰ ক্লাছত জয়েন কৰিব বুলি আশা থাকিল এণ্ড টিল দেন ভালে থাকক আপোনালোকে এণ্ড থ্যাংক ইউ এণ্ড বাই বাই ওকে চলো